রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি উৎসৱ মুখৰ পৰিৱেশ। দেশৰ ভিন্ন প্ৰান্তৰ লগতে ৰাজ্যৰো বিভিন্ন প্ৰান্তত এতিয়া ব্যাপক প্ৰস্তুতি চলিছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰে সংগতি ৰাখি তিনিচুকীয়াৰ হিজগুৰিত বনোৱা হৈছে এক বিশাল আকাৰৰ পতাকা। প্ৰায় 10,000 ফুট অৰ্থাৎ প্ৰায় 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ এখন পতাকা। এই পতাকা নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে তিনিচুকীয়াৰ হিন্দু আৰু মুছলমান যুৱক যুৱতীসকল। पंद्रह दिन से लगे हैं हम लोग। मेरा नाम जैस्मिन खान है और हम लोग यहाँ पे मतलब 15-20 कारीगर हैं, सब कोई मिल के, हिंदू मुस्लिम सब है इसमें, और सब अपने मतलब खुशी से, उल्लास से कि खुशी का बात है और ये कर रहे हैं। तो इसमें कोई हम लोग लागत नहीं ले रहे हैं, कोई पैसा नहीं ले रहे हैं। इफाले डिब्रुगढ़ तो राम मंदिर और प्राण प्रतिष्ठा प्राख्यों ने देखा गोल विशाल शोभा यात्रा শ্রীরাম ভূমিরে মুখরিত হয়ে পড়িল ডিব্রুগড় শহর। শহরের মাজমজিয়া ফুলে ফাঁকু খেলিল রাম ভক্ত। ইপিনে ডিব্রুগড়ের হনুমান মন্দিরত রাম মন্দিরের প্রাণ প্রতিষ্ঠার সঙ্গে সংগতি রাখি আয়োজন করা হয়েছে এক যজ্ঞর। দুধনৈ মহাবিদ্যালয় পথত থকা রাম মন্দিরতো সোমবারে রাতেপুৱাৰ পৰা দিনজোৰা কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। কেইবাশ বন্তি প্ৰজ্বলন কৰাৰ লগতে ভজন কীৰ্তনৰ ব্যৱস্থা কৰিছে আয়োজক সমিতিয়ে। শিৱসাগৰতো ৰাম ভক্তসকল উৎসাহী হৈ পৰিছে। সজাই পৰাই তোলা হৈছে শিৱসাগৰ ৰাম জানকী দেৱালয় তথা মন্দিৰ আৰু হনুমান মন্দিৰ। দেওবাৰে পুৱা মন্দিৰৰ চৌহদত ভাৰতীয় জনতা পাৰ্টীৰ কৃষক মৰ্চাই চাফাই অভিযান চলালে। গোসাই গাঁৱতো দেখা গ'ল হনুমান মন্দিৰৰ বিশাল ধৰ্মীয় শোভাযাত্ৰা। উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰতো দেওবাৰে 11 বজাৰ পৰা সোমবাৰে 11 বজালৈকে চলিব হনুমান চালিচা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক্ষণত ধুবুৰীটো কেইবাগৰাকীও ব্যক্তিক সম্বৰ্ধনা জনোৱা হ'ব। এইসকল ব্যক্তিয়ে 90 দশকত ৰাম মন্দিৰৰ সুৰক্ষা প্ৰদানৰ বাবে অশেষ কষ্ট কৰি অযোধ্যালৈ গৈছিল আৰু কেইবামাহো তাতেই কটাইছিল। ধুবুৰীত বৰ্তমানেও সুস্থ হৈ থকা দুজন জ্যেষ্ঠ কৰ সেৱক হৈছে পৰেশ চন্দ্ৰ দাস আৰু বিমল হৰলালকা। ধুবুৰী কালিবৰীত তেওঁলোকক সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। Thank you.